চিৰাঙৰ বাসুগাঁৱত প্ৰতিদিন টাইমৰ সাংবাদিক জয়ন্ত দেৱনাথক বাসুগাঁও আৰক্ষীৰ প্ৰহাৰ। ৰাজহুৱাভাৱে সাংবাদিকজনক প্ৰহাৰ কৰে আৰক্ষীয়ে। দুখ এটাই যে প্ৰদীপ সাহা নামৰ এজন আৰক্ষী কনিষ্টবলে হেলমেটহীনভাৱে মটৰ চাইকেল চলাই যোৱাৰ বাবে সাংবাদিক জয়ন্ত দেৱনাথে আৰক্ষীজনক সুধিছিল হেলমেটবিহীনভাৱে কিয় মটৰ চাইকেল চলাইছে। তাৰ পাছতে আৰক্ষীয়ে জয়ন্ত দেৱনাথক এইদৰে ৰাজহুৱাভাৱে প্ৰহাৰ কৰে। বিভিন্ন সাংবাদিক সংগঠনৰ গৰিহণা। দোষী আৰক্ষীৰ শাস্তিৰ দাবী জনায় বিভিন্ন সাংবাদিক সংগঠনে। তো ঘটনাটোক গুৰুত্ব সহকাৰে লৈছোঁ আৰু জয়ন্ত দেৱনাথ ডাঙৰীয়া যি এজাহাৰ দাখিল কৰিছে তাৰ ভিত্তিত আমি এটা কেছ ৰেজিষ্টাৰ কৰিম আৰু ইয়াৰ উচিত তদন্ত হ'ব। আৰু লগতে ইউ বি চি প্ৰদীপ সাহা আৰু ইউ বি চি এল আৰ বৰ্মন তেখেত দুজনক বৰ্তমান আমাৰ ৰিজাৰ্ভ ক্লোজ কৰা হৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডাক্তৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।